তিনিসুকীয়া জিলার মার্ঘেরিটা মহকুমার জাগুনর ফানেং গাঁওত তিনিসুকীয়া জিলা মান টাইভাগী ছাত্র সন্থার উদ্যোগত যা সোমবার দুদিনিয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয় টাই নববর্ষর পয় পি মাওতায় 21:15। অনুষ্ঠানটির আজি দ্বিতীয় দিনা পতাকা উত্তোলন শহীদ তর্পণৰ লগতে বৃক্ষরোপণ কার্যসূচী টাই জনগোষ্ঠীৰ পাৰম্পৰিক খেলসমূহ অনুষ্ঠিত হয়। আজিৰ এই অনুষ্ঠানত টাই জনগোষ্ঠীৰ উন্নয়ন পৰিষদৰ অধ্যক্ষৰ উপৰিও বিভিন্ন জনগোষ্ঠীয় সংগঠনসমূহৰ নেতা কৰ্মীসমূহ উপস্থিত থাকে। সমূহ অসমবাসী ৰাইজক আমাৰ টাই নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ কাৰ্যসূচী দ্বিতীয়টো দিন। যোৱাকালি আমাৰ প্ৰথম কাৰ্যসূচী আছিলে। আমি গধূলি বেলাৰ পৰা আমাৰ ধৰ্মীয় ৰীতি নিয়মেৰে আমি অনুষ্ঠানটো আৰম্ভ কৰিছোঁ আৰু ৰাতি ভাগত আমি নৱবৰ্ষ আদৰাৰ কাৰ্যসূচী আমি ইতিমধ্যে সমাপন কৰিলোঁ আৰু আজি নৱবৰ্ষ কাৰ্যসূচীত আমি ৰাতিপুৱা ভাগত পতাকা উত্তোলন আছিলে। তাৰপিছত এতিয়া আমাৰ খেল ধেমালি প্ৰতিযোগিতাসমূহ হৈ আছে আৰু আমি বিশিষ্ট অতিথিসকলক নিমন্ত্ৰণ কৰিছোঁ আৰু তেখেতসকলৰ সম্বৰ্ণা অনুষ্ঠান আমি কাৰ্যসূচীত অন্তৰ্ভুক্ত কৰিছোঁ আৰু ৰাতি ভাগত আমাৰ পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতামূলকভাৱে আমি ৰাখিছোঁ আৰু সাংস্কৃতিক অনুষ্ঠান কাৰ্যসূচীত আমাৰ ইমানখিনি আছে আৰু এই নৱবৰ্ষ আমাৰ সমগ্ৰ বিশ্বতে যিমানখিনি টাই গোষ্ঠী আছে সকলোৱে এই নৱবৰ্ষটোক এটা সাংস্কৃতিক প্লেটফৰ্ম হিচাপে আগবাঢ়ি লৈ গৈছে আৰু আমিও টাই থাকে সমাজে প্ৰায় 15 বছৰ আগৰ পৰা আমি এই অনুষ্ঠানটোৰ মাধ্যমে আমাৰ পৰম্পৰা যিখিনি গীত মাত নৃত্য খেল ধেমালি এইখিনি আমি যাতে ভৱিষ্যত দিনলৈকে আমি যাতে নৱপ্ৰজন্মক আগুৱাই লৈ যাব পাৰোঁ সেই লক্ষ্য উদ্দেশ্য লৈ আমি এই নৱবৰ্ষ টাই নৱবৰ্ষ পয়পিমাও টাই আমি উদযাপন কৰি আহিছোঁ। আজি আমি সদৌ মান্তাইভাষী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু আমাৰ যিমান টাই জনগোষ্ঠী আছে সকলোৰ সহযোগত আমি এই অনুষ্ঠানটি ফানেং গাঁৱতে এইবাৰ 2115তম আমি নৱবৰ্ষ আমি উদযাপন কৰিছোঁ। সমূহ অসমবাসী ৰাইজক আমাৰ টাই নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ কাৰ্যসূচী দ্বিতীয়টো দিন। যোৱাকালি আমাৰ প্ৰথম কাৰ্যসূচী আছিলে। আমি গধূলি বেলাৰ পৰা আমাৰ ধৰ্মীয় ৰীতি নিয়মেৰে আমি অনুষ্ঠানটি আৰম্ভ কৰিছোঁ আৰু ৰাতি ভাগত আমি নৱবৰ্ষ আদৰাৰ কাৰ্যসূচী আমি ইতিমধ্যে সমাপন কৰিলোঁ আৰু আজি নৱবৰ্ষ কাৰ্যসূচীত আমি ৰাতিপুৱা ভাগত পতাকা উত্তোলন আছিলে। তাৰপাছত এতিয়া আমাৰ খেল ধেমালি প্ৰতিযোগিতাসমূহ হৈ আছে আৰু আমি বিশিষ্ট অতিথিসকলক নিমন্ত্ৰণ কৰিছোঁ আৰু তেখেতসকলৰ সম্বৰ্ণা অনুষ্ঠান আমি কাৰ্যসূচীত অন্তৰ্ভুক্ত কৰিছোঁ আৰু ৰাতি ভাগত আমাৰ পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতামূলকভাৱে আমি ৰাখিছোঁ আৰু সাংস্কৃতিক অনুষ্ঠান কাৰ্যসূচীত আমাৰ ইমানখিনি আছে আৰু এই নৱবৰ্ষ আমাৰ সমগ্ৰ বিশ্বতে যিমানখিনি টাই গোষ্ঠী আছে সকলোৱে এই নৱবৰ্ষটোক এটা সাংস্কৃতিক প্লেটফৰ্ম হিচাপে আগবাঢ়ি লৈ গৈছে আৰু আমিও টাই থাকে সমাজে প্ৰায় 15 বছৰ আগৰ পৰা আমি এই অনুষ্ঠানটোৰ মাধ্যমে আমাৰ পৰম্পৰা যিখিনি গীত মাত নৃত্য খেল ধেমালি এইখিনি আমি যাতে ভৱিষ্যত দিনলৈকে আমি যাতে নৱপ্ৰজন্মক আগুৱাই লৈ যাব পাৰোঁ সেই লক্ষ্য উদ্দেশ্য লৈ আমি এই নৱবৰ্ষ টাই নৱবৰ্ষ পয়পিমাও টাই আমি উদযাপন কৰি আহিছোঁ। আজি আমি সদৌ মান্তাইভাষী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু আমাৰ যিমান টাই জনগোষ্ঠী আছে সকলোৰ সহযোগত আমি এই অনুষ্ঠানটি ফানেং গাঁৱতে এইবাৰ 2115তম আমি নৱবৰ্ষ আমি উদযাপন কৰিছোঁ আৰু অৱশেষত মই আপোনালোকক সকলোলৈ আপোনালোকে আহি আমাক সহায় সহযোগিতা উৎসাহিত কৰাৰ বাবে আৰু মিডিয়া মাধ্যমত প্ৰচাৰ প্ৰসাৰৰ বাবে সহযোগিতা কৰাৰ বাবে অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। জাগুনৰ পৰা সীমান্ত চেতিয়া ৰিপৰ্ট অসম টুডে'।